প্ৰথম কথাটো হ'ল যে এইটো ছাকচেছ আজি ৰাতিপুৱা হৈছে, মই চাৰ্জ দুপৰীয়া লৈছোঁ, গতিকে মোৰ আগতে হৈছে এইটো, মই খালি আনুষ্ঠানিকভাৱে আপোনালোকক জনাইছোঁহে। তাৰ কাৰণে মই থেংকফুল টু দ্য এক্সিষ্টিং টীম আৰু আগৰ স্থিতি আছিলে থেংকফুল টু দেম। ছেকেণ্ড কথা, অপৰাধী যদি ক'লে আপোনালোকে জানে এতিয়া অসম আৰক্ষীয়ে জিৰ' টলাৰেঞ্চ টুৱাৰ্ড ক্ৰাইম লয়, উই উইল নট টলাৰেট এনি চৰ্ট অফ ক্ৰাইম অৰ কম্প্ৰমাইজ উইথ এনি চৰ্ট অফ ক্ৰিমিনেল এক্টিভিটিজ। তো দেট ইজ দ্য মেছেজ, যে ক্ৰাইম এণ্ড ক্ৰিমিনেলৰ লগত কোনো ধৰণৰ আপোচ কৰা নহ'ব, এণ্ড ষ্ট্ৰিক্ট একশ্যন এজ পাৰ ল উইল বি টেকেন এগেইনষ্ট এনি ক্ৰিমিনেল হোৱাট এভাৰ হি বি ইজ বেকগ্ৰাউণ্ড এণ্ড এনি চৰ্ট অফ ইলিগেল এক্টিভিটিজ, এনি ইলিগেল এক্টিভিটিজ। সেইটো চিয়'ৰ এ এছ 07 টি এ এছ 07 টি 1545 আছো। বৰ্তমান তেওঁ খুব বেছি কোৱা নাই কোনফালে নি আছে, বাট হি ৱাজ কামিং ফ্ৰম লখিমপুৰ ছাইড এণ্ড গোয়িং টুৱাৰ্ডছ নগাঁও ছাইড, ডাইৰেকশ্যন এইটো আছিলে বা যে ইনফৰমেশ্যন ওলাব। ন, এইটো ইনফৰমেশ্যন নাছিলে, এইটো আমাৰ নাইট পেট্ৰলিঙত পাইছে। ডিউৰিং পেট্ৰলিং যেতিয়া কৰি থাকে সেই সময়ত ট্ৰেফিকৰ সন্দেহবশতঃ যেতিয়া গাড়ীখন ৰেষ্ট স্পীডত চলায়, মানে ৰাতি গাড়ী যেতিয়া পুলিচে দেখা পায় আমি এটা আন্দাজ কৰিব পাৰোঁ যে নৰ্মেল স্পীডত গৈ থাকিলে আমি বুজি পাওঁ যে ইনচেণ্ট ভেহিকল। তেতিয়া অলপ মুভমেণ্টত আপুনি খেলি মেলি দেখিব, আনইউজুৱেল বিহেভিয়াৰ দেখিব কাৰ কাৰ মুভমেণ্টত, তেতিয়া আমি ছাছপেক্ট কৰোঁ আৰু আমি নৰ্মেলি সেই হিচাপ গাড়ীবিলাক বেছিকৈ চেক কৰোঁ, কাৰণ কমন পাব্লিকক আমি হেৰাচমেণ্ট নকৰোঁ ৰেণ্ডম চেক কৰি। কিন্তু যেতিয়া আমি ছাছপিচিয়াছ অলপ দেখোঁ গাড়ীৰ মুভমেণ্ট, উই ট্ৰাই এণ্ড চেক। তো এইখন গাড়ী নৰখালে যেতিয়া পুলিচে ডাইৰেকশ্যন দিছে, আৰু এইটো লিগেলি বাউণ্ড হয় যিকোনো এজন ড্ৰাইভাৰ টু ষ্টপ ৱেন দ্য পুলিচ ডাইৰেক্ট হিম টু ষ্টপ। নকৰাৰ কাৰণে তেওঁলোকে আৰু ছাছপিচিয়াছ হয় আৰু ফ'ল' কৰি যেতিয়া চেক কৰে তেতিয়া এই ছাছপেক্টেড কোনখিনি পোৱা যায়।